অনুষ্ঠানটিলে আকৌ এবাৰ স্বাগতম জনাইছো দৰ্শকসকল আজি আমি এই অনুষ্ঠানৰ জৰিয়তে আন এজন বিশিষ্ট চিকিৎসকক আমি আমাৰ অনুষ্ঠানলৈ আৰু আপোনালোকৰ সন্মুখলৈ আমন্ত্ৰণ জনাই আনিছো যিটো বিষয়লৈ আমি আলোচনা কৰিম হয়তো কোনোবাই ভাবিব পাৰে এইটো এটা আলোচনাৰ বিষয় নেকি কিন্তু সম্প্ৰতি সময়ত এই বিষয়টো এটা জটিল ৰূপ ধাৰণ কৰিছে আৰু আপুনি মই আমি সকলো নজনাকৈ আমি এই বিষয়টো আক্ৰান্ত হৈছোঁ বা আমাৰ আত্মীয়সকল আক্ৰান্ত হৈছে এতিয়া বিষয়টোলৈ আহোঁ বিষয়টো হৈছে শ্লিপ ডিজঅৰ্ডাৰ কেতিয়াবা আমাৰ নিশাটো টোপনি নাহে আৰু ৰাতিপুৱা সময়খিনিত চটফটাই থাকোঁ আৰু দিনটো কাম বন কৰিব মন নাযায় বা কাম কৰি থাকোঁতেও আমি ক্লান্ত হৈ যাওঁ য'তে ত'তে আমাৰ শুবলৈ মন যায় আৰু এই বিষয়টোৱে আমাক কেতিয়াবা পাৰিবাৰিকো অশান্তি কৰে দুৰ্ঘটনাৰো সন্মুখীন হ'ব লগা হয় বহু ব্যক্তি আৰু কেতিয়াবা এনেকুৱা হয় এজন ব্যক্তি আমাৰ আত্মীয় এজন শুওঁতে নাকেৰে ইমান বেছি শব্দ কৰে যে সেইটো এটা আলোচনাৰ এটা বিষয় হয় আৰু সেই বিষয়টো হয়তো সেই ব্যক্তিজনক মানসিকভাৱে ভাৰাক্ৰান্ত কৰি তুলিব পাৰে যি কি নহওক এনেকুৱা ধৰণৰ এটা বিশেষ বিষয় লৈ শ্লিপ ডিজৰ্ডাৰ এই বিষয়টো লৈ আজি আমি এজন বিশিষ্ট চিকিৎসকৰ কাষ চাপিছোঁ আৰু তেখেত হৈছে আমাৰ সকলো শ্ৰদ্ধাৰ বিশ্বজিৎ গগৈ ডাঙৰীয়া তেখেত এগৰাকী ENT স্পেচিয়েলিষ্ট মহাশয় স্বাগতম জনাইছোঁ আপুনি এটা বিশেষ বিষয় লৈ চিকিৎসা সেৱা আগবঢ়াইছে ENT আৰু এই বিষয়টোৰ পৰা অকণমান আঁতৰি আহি অন্য এটা বিষয় লৈ আমি আজি আলোচনা কৰিম শ্লিপ ডিজৰ্ডাৰ এই যে এটা সময়ত হয়তো আমি এই বিষয়টোক ইমান মন কৰা নাছিলো গুৰুত্ব দিয়া নাছিলো আজি এই বিষয়টো এটা লাহে লাহে সমাজত এটা জটিল বিষয় হৈ আছে আপুনি এগৰাকী বিশেষজ্ঞ হিচাপে এই বিষয়টোৰ সম্পৰ্কত আপুনি কি ক'ব মই প্ৰথমে ক'ব মই এজন নাক কাণ ডিঙি ৰোগৰ বিশেষজ্ঞ এই বিষয়টোৰ লগত আপুনি কোৱাৰ ধৰণে যে নাক কাণ ডিঙি বিভাগৰ ভিতৰত কেনেকৈ মানে সম্পৃক্ত হ'ল বা কেনেকৈ জড়িত হৈ আহিলে বিষয়টো আপুনি যদি যায় মানে টোপনিৰ লগত জড়িত বা টোপনি অসুবিধা হোৱাৰ বহুত কাৰণ আছে যে এজন মানুহ শুব পৰা নাই কিন্তু আপুনি মোৰ ENT পাৰ্স্পেক্টিভৰ পৰা মোৰ ENT পৰিসীমাৰ পৰা যদি মই ক'বলৈ যাওঁ মোৰ বহুতকেইটা কাৰণৰ ভিতৰত যেন এজন মানুহ ব্যক্তিয়ে মানে ইনচমনিয়া বুলি কওঁ মই ইনচমনিয়া বিষয়ত আমাৰ পৰিধিত নপৰে আমাৰ পৰিধিটো আপুনি যেনেকৈ বিশেষকৈ ক'ব বিচাৰিছে নাকৰ শব্দ হয় নাকৰ শব্দটো কিয় হ'ল যদি আমি মানে শুই থকা ব্যক্তি এজনে নাকৰ শব্দ হোৱা মানে বুজিব লাগিব যে তেখেতৰ শ্বাস প্ৰশ্বাস লওঁতে ক'ৰবাত এটা বাধাৰ সৃষ্টি হৈছে যিটো কাৰণে কোনোবা এটা মানে গোটেই আমি সাধাৰণতে আপাৰ এয়াৰৱে বুলি কওঁ মই ENT ফালৰ পৰা মোৰ ৰিজনটো পৰে আপাৰ এয়াৰৱে মানে শ্বাসনলী ওপৰৰ পাৰ্টটো যিটো আমি যদি মই বৰু স্পেচিফিকলি ক'বলৈ যাওঁ তেতিয়াহ'লে ভোকেল কৰ্ডৰ ওপৰৰ পৰা বুলি মই ক'ব লাগিব তাত সেইখিনিৰ পৰা নাকৰ আৰম্ভণিৰ পৰা মানে ট্ৰেকিয়ালৈকে বুলি আমি যদি আৰু অকণমান এক্সপানশ্যন কৰি কওঁ সেইখিনিতে ক'ৰবাত এটা বাধাৰ সৃষ্টি হৈছে যাৰ পৰা সাধাৰণতে আমি এটা এনেকুৱা ধৰণৰ শব্দ মানে পাওঁ বিশেষকৈ এই স্নৰিং যিটো সাধাৰণতে হয় সাধাৰণ নাক বা নাকৰ পিছফালে আৰু জিভাৰ গুৰি সেইডোখৰ ৰিজনতে সাধাৰণতে এটা ট্ৰাভুলেঞ্চ হোৱাৰ কাৰণে যেতিয়া বতাহটো এটা নেৰো মানে এটা কম যিটো পৰিধিৰ পৰিসীমাৰ মাজেদি পাৰ হৈ যাব লগা হয় তেতিয়া এই শব্দটোৰ সৃষ্টি হয় সেইটোৰ ক্ষেত্ৰতে আমাৰ আচলতে ENT বিভাগটোৰ এটা ৰুল আহি পৰে যে ডেফিনেটলি এই পেচেণ্টজনৰ এটা উশাহ লোৱাত কষ্ট মানে বাধাৰ সৃষ্টি হৈছে বাধাৰ সৃষ্টিৰ ফলত সেইটো হৈছে আৰু সেইকাৰণে আপুনি যদি আৰু কয় চব স্নৰিঙে এটা ইণ্ডিকেট কৰে যে তেখেতৰ বাধা প্ৰদান হৈছে কিন্তু কিছুমান চিভিয়াৰিটি ফৰ্মত তাৰ মানে আৰু যদি বেছিকৈ তেখেত মানে অসুখটোত ভুগিছে তেতিয়া দেখা যায় যে আনচিচন চিন্টম বাধা তেওঁ শব্দ এটা শুনিছে শব্দটো নুশুনা হৈছে আপুনি মাজতে আকৌ সাৰ পাই উঠি গৈছে মানে কিন্তু দেখা যায় পেচেণ্টজনে সেই কথাখিনি গম নাপায় বহুত ক্ষেত্ৰত কেতিয়াবা এনেকুৱা হয় মানুহজন বিচনাৰ পৰা উঠি একোজ দুখোজ কৰি ওলাইও যায় সেইটো আকৌ বেলেগ ধৰণৰ সেইকাৰণে মোক যিটো বিষয়ে আপুনি প্ৰশ্নটো সুধিছে সেইটো হ'ল মই যদি ক'ব হওঁ মোৰ ছাবজেক্টটোত আহে অবষ্ট্ৰাক্টিভ শ্লিপ এপনিয়া বুজি পাইছেনে ইংৰাজীত শব্দকেইটা খুব ভালকৈ ডিফাইন কৰি থৈছে অবষ্ট্ৰাক্টিভ মানে তাৰ এটা অবষ্ট্ৰাকশ্যন আছে শ্লিপ টোপনিৰ লগত ৰিলেটেড এপনিয়া এপনিয়া মানে কি বুজিলোঁ আমি যাক অক্সিজেন লেভেলটো কমি গৈছে বুজি পাইছেনে এপনিয়া বা হাইপ'এপনিয়া এপনিয়া মানে অলমষ্ট কমি যোৱাটোকে বুজায় হাইপ'এপনিয়া অলপ কমি যোৱাটো কয়
সো সেইকাৰণে মোৰ ENT টেৰিটৰীত মানে ENT বিভাগত মোৰ ডিজিজটো ক'বলৈ গ'লে অবষ্ট্ৰাক্টিভ শ্লিপ এপনিয়া, মানে শুই থাকোঁতে তেখেতৰ কিবা এটা অবষ্ট্ৰাকশ্যন হৈছে আৰু সেইকাৰণে তেখেতৰ বডিত মাত্ৰা শৰীৰত অক্সিজেনৰ মাত্ৰাটো কমি গৈছে, সেইটোৱে মানে ক'বলৈ গ'লে। আমি যিটো নাকৰ শব্দৰ কথা কৈছো, সেই শব্দটো কিমান দীৰ্ঘ সময় কৰি আছে মানে এজন মানুহে কিমান সময় ধৰি শব্দ কৰে, কিমান দীঘলীয়াকৈ কৰে, বা সেই কথাবিলাকো কেতিয়াবা আপোনাৰ কিমান দিন ধৰি কৰি আছে। সাধাৰণ ধাৰণা এটা কি আছিলে যে মানুহজনে নাক বজাই শুইছে, মানে এইটো বুজাই যায় যে তেখেতে দুৰ্ঘৰ টোপনি, বৰ ভাল টোপনি, আমি মানে অন্য ধৰণে যদি ক'বলৈ যাওঁ হয় তেখেত ভাল টোপনিতে আছে, কিন্তু কথাটো হৈছে কি তেখেতৰ মানে এতিয়া সেইকাৰণে কৈছে ছফ্ট স্নৰিং যে অবষ্ট্ৰাকশ্যন হৈছে তেনেকুৱা নহয়, সেইকাৰণে আজিকালি এখেতসকল মানে আজিকালি সুবিধা আছে টেষ্ট কৰিবলৈ যে সেই স্নৰিংটো কিমান মেজৰ ডিগ্ৰী আৰু লগতে বাকীখিনি ফিচাৰ্ছ আছে নেকি, তেখেতে সাৰ পাই উঠি যায় নেকি, বা দিনৰ ভাগত কি হ'ব, তেখেত খুব টোপনিয়াই টোপনিয়াই থাকিব আৰু মানুহজনৰ বাকীবিলাক আমি এটা এছেছমেণ্ট কৰিব লগা হয়, মানুহজন শকত আৱদ নেকি, মানুহজনৰ খুব ৰাতিপুৱাই শুই উঠি বা শুই উঠাৰ আগতে মানে জাষ্ট সাৰ পালে আৰু তেখেতৰ ডিঙিটো শুকান শুকান লাগিছে নেকি, কাৰণ বেছিমান সময় তেখেতে মষ্ট বুলি নাকেৰে উশাহটো ল'ব পৰা নাই, মুখেৰে উশাহখিনি লৈছে, তো সেইকাৰণে ডিঙিটো ৰাতিপুৱাই শুই উঠি বহুত মানুহৰ অভ্যাস, বহুত মানুহক আমি কেতিয়াবা হিষ্ট্ৰী সুধিলে পাওঁ শুই উঠিয়ে ছাৰ বোলে পানী বটল বা পানী গিলাচ লৈ ঘট ঘট ঘটকৈ খাই দিব, গোটেই ডিঙিটো শুকাই আছে ছাৰ, সেইকাৰণে বহুত মানুহে সেইখিনি কমপ্লেইন, আপুনি যদি সোধা হয় আমি ক্ৰছ কোৱেশ্যন কৰোঁ বুলি কয় তেতিয়াহে তেখেতসকলে কয় হয় ছাৰ মোৰ টোপনিটো বৰ ডিষ্টাৰ্ব, কিন্তু মেক্সিমাম মানে ডিঙিত কিবা লাগি ধৰা লৈ আহে বহুত সময়ত, শুকাই শুকাই যায় ছাৰ ডিঙিখন, আৰু কিছুমান মানুহে কয় দিনৰ ভাগত খুব ভাগৰুৱা হয় হাঁ, আৰু তেনেকৈ সেইকাৰণে বহুত ঘটনা মানে এতিয়াও আছে আমাৰ হিষ্ট্ৰীত যে এই টোপনিৰ লগত জড়িত, যে টোপনি মানে এনেকুৱা ব্ৰেক শ্লিপ, এইটো আমি যদি কম মানে আমাৰ ভাষাত এইটো কোৱা হয় শ্লিপ হাইজিন, বহুতৰ শ্লিপ হাইজিন বুলি কয়, চব বস্তুতে হাইজিন এটা আছে, সেইকাৰণে শ্লিপ হাইজিন, শ্লিপ হোৱাটো শ্লিপ হাইজিন বুলি ক'লে যদি মই স্পেচিফিকেলি ডিফাইন কৰিবলৈ যাওঁ যে আপুনি মোক সুধিব পাৰে যে মানুহজনে কিমান সময় হ'ব লাগে, ধৰি লওক তেখেতৰ আমাক এজন সুস্থ মানুহক সাধাৰণতে আঠ ঘণ্টামান হ'ব লাগে, মানে গোটেই 24 hours পৰিমাণটো শুবলৈ পাব লাগে এটা ষ্ট্ৰেছ, আৰু সেই 7-8 ঘণ্টাৰ পিছত কোৱা হাতী যে 7-8 ঘণ্টা আপুনি বিছনাখনত পৰি থকাতে নুবুজায় যে আপুনি টোপনিত আছে, হাতী যে কোৱালিটি অফ শ্লিপ, সেই 7-8 ঘণ্টা যে শুইছে কেনেকৈ ধৰণে শুইছে, আপুনি ধৰি লওক আজি শুবলৈ গ'ল 1 ঘণ্টা বোলে আপোনাৰ টোপনিয়ে নাই, মানে আপোনাৰ টোপনি ইনিচিয়েশ্যনটোৱে নাই, তো আপুনি এইটো ক'ব নোৱাৰে যে মই 7-8 ঘণ্টা বিছনাত পৰি আছো, বুজি পাইছে। আৰু আজিকালি যিটো আমাৰ বিশেষকে ডেকা চাম, আজিকালি এতিয়াতো গোটেই ল'ৰা ছোৱালীবিলাক অনলাইনে কাম কৰি আছে, ৰাতি ৰাতি কাম কৰে, ৰাতি ৰাতি পঢ়া শুনা কৰে, এই যে টোপনি গোটেই ৰুটিনখন সলনি হৈ গৈছে, আৰু তেওঁলোকে পুৱা পুৱতি নিশালৈকে কাম কৰে, পুৱতি নিশাৰ পৰা দুপৰীয়া মাজভাগলৈকে তেওঁলোকে শুব, এই কথাবিলাকে আৰু তাৰ লগে লগে তেওঁলোকে টোপনি গোটেই শ্লিপিং মুডটোৱে সলনি হৈ যায়। সেইকাৰণে এটা কথাটো হৈছে কি এতিয়া দিন ৰাতি তো আমাৰ জীৱনটোৰ যদি আপুনি ভাগ কৰি লয় ইমানখিনি সময় আপুনি সাৰ পাই আছে, ইমানখিনি সময় আপোনাৰ নিদ্ৰাত বা টোপনিত থাকিব লাগে, নিদ্ৰাটোৱে কি কৰে বডিক আমাক এটা এটা ৰেষ্ট, একচুৱেলি টোপনিটো আমাক কি ৰেষ্ট, বডিটোক আপুনি মোবাইলটো চাৰ্জ কৰাৰ নিচিনা যে ইয়ৰ বডিটো শ্বুড বি ৰিচাৰ্জ এগেইন, যদি ৰিচাৰ্জ নকৰা বডি এটাক আপুনি যেনেকৈ আপুনি কৈছে আজিকালি ল'ৰা ছোৱালীবিলাকে বেলেগ এটা সময়ত ধৰি লওক ৰাতি 2টা বজাৰ পৰাহে তাৰ প্ৰজেক্টটো আৰম্ভ হৈছে বা কিবা মিডিয়া হাউচত তাৰ কাম আৰম্ভ হৈছে, এতিয়া তেতিয়া কি কৰা হ'ল, তেতিয়া তাৰ গোটেই আমাৰ যিটো ভিতৰৰ এটা ঘড়ী থাকে ইণ্টাৰনেল ক্লক বুলি কওঁ, আমাৰ এইটো সময়ৰ সৈতে আমাৰ এটা আপোনাৰ প্ৰকৃতিৰ এটা ঘড়ী আছে, 2টা বাজিছে 1টা বাজিছে, আপোনাৰ ইণ্টাৰনেল ক্লকটো তেনেকৈ এডজাষ্ট কৰা থাকে, এতিয়া আমি আজিৰ যুগত কি কৰিছোঁ এইটো এতিয়া উপায় নাই মডাৰ্ণ যুগৰ হেৰি হিচাপে, এতিয়া আজি কি কৰিছোঁ আমি সেই ইণ্টাৰনেট ক্লকটো বেলেগ ধৰণে ছেট কৰিব লগা হৈছে, দিছ ইজ এ জব হেজাৰ্ডছ, উপায় নাইকিয়া হৈছে, তো সেইকাৰণে যেতিয়াই এটা ইণ্টাৰনেট ক্লক আৰু এনভাইৰমেণ্টৰ যিটো ক্লক আছিলে যেতিয়া আমি এটা চেঞ্জ কৰিব লগা হয় তেতিয়াই সিহঁতৰ মাজত এটা ক্লেছ ডেফিনেটলি হ'ব, সেই ক্লেছটো হোৱাৰ কাৰণে ডেফিনেটলি এতিয়া ধৰি লওক আমি মষ্ট প্ৰবেবলি বেলেগ বিশেষজ্ঞৰ পৰা ক'ব আমাৰ আমাৰ ভিতৰত ষ্টেৰইডবিলাক ছিক্ৰেশ্যন হয়, পাৰ্টিকুলাৰ হৰম'নবিলাক ছিক্ৰেশ্যন হয়,
ইনফেক্ট হেই কারণে এই স্লিপৰ ইফেক্ট বিলাক অকল আপোনা মনস্তাত্ত্বিক বা হেবিলাকতে নপৰে হেকানে হেখিনটো আহিছে হে হেজার্স কিনি আজি কালি দিনত হ্যাঁ ইন্টেলেকচুয়াল কগনিটিভ আপুনি নাভাবিব যে এজন মানুহে খুব আৰ্টিষ্ট এজনে গোটেই ৰাতি টোপনি খতি কৰি এটা গীত বনালে বুলি গোটেই জীৱনটোক তেওঁ এটা বহুত ডাঙৰ এটা সুষম মানে পৰিঘটনা পাব উপায় নাই তেখেত সংস্কৃতিবান মানুহ তেখেতে কৰিছে অহাটো বেলেগ এক্সেপশ্যনেল বুলি আমি কেতিয়াবা লওঁ কিন্তু আপুনি চবকে কয় যে তই এটা ৰাতি 3 বজাৰ পৰা গানটো লিখ ৰাতি 3 বজাৰ মিউজিকখিনি কৰক গোটেই মানুহখিনি কৰিবলৈ গ'লে তেখেতৰ মনস্তাত্ত্বিক বা ইণ্টেলেকচুৱেল প্ৰপাৰ্টিখিনি ইনফেক্ট ৰিপ্ৰডাক্টিভৰ পৰা আৰম্ভ কৰি ইনফাৰ্টিলিটিৰ পৰা আৰম্ভ কৰি গোটেই কথাখিনি এতিয়া জাপান চাপানৰ নিচিনা দেশত কৈছে যে আপোনালোক 4 বজাত ঘৰলৈ যাওক হা সেইকাৰণে আপুনি টোপনিটো আপুনি সেইকাৰণে হাউ উইল ইউ মেইনটেইন অল দিছ থিংক যদি আপোনাৰ মই মেনেজমেণ্ট পাৰ্টলৈও যাওঁ ইহঁত আমি আজিকালি এছেছ কৰিব পাৰোঁ যে আপোনাৰ কোনটো বিভাগৰ শ্লিপ ডিজৰ্ডাৰ আছে আপোনাৰ অবষ্ট্ৰাক্টিভ নে নন অবষ্ট্ৰাক্টিভ শ্লিপ ডিজৰ্ডাৰ এতিয়া ইনচমিনিয়া অবষ্ট্ৰাক্টিভত নপৰে সেইবিলাক হ'ল নন অবষ্ট্ৰাক্টিভ শ্লিপ ডিজৰ্ডাৰ আজি এজন মানুহৰ গোটেই এনাটমিটো আমি ENT বিভাগত আমি এনাটমি ডিফেক্ট ষ্ট্ৰাকচাৰেল ডিফেক্টত কিবা হৈছে সেইখিনি আপুনি ৰুল আউট কৰিছে সেইকাৰণে ইনভেষ্টিগেশ্যনখিনি আহিলে সেইকাৰণে আপুনি অবষ্ট্ৰাকশ্যনটো নালিফাই মানে সুবিধাটো কৰিবৰ কাৰণে অবষ্ট্ৰাকশ্যনটো ৰিলিজ কৰিব কিন্তু নন অবষ্ট্ৰাক্টিভ ডিজিজবিলাক মোৰ পৰিসীমাৰ ভিতৰত নহয় আপুনি প্ৰথম কুৱেশ্যনটো উত্তৰ আকৌ মই কৈছোঁ চ' সেইখিনি বেলেগ এজন বিশেষজ্ঞ মনস্তাত্ত্বিক বিশেষজ্ঞ সেইবিলাকৰ সেইকাৰণে ৰুল আছে ইয়াৰ ইফেক্টবিলাকৰ কাৰণে ধৰি লওক ডায়েবেটিলজিছ বিকজ আপুনি যদি চাই আনকণ্ট্ৰল ডায়েবেটিছ আনকণ্ট্ৰল হাইপাৰটেনশ্যন বহুত কৰণ মই কৈছোঁ নহয় ইয়াৰ ইফেক্টটো অকল এটা দুটা বিভাগত নপৰে ৰিপ্ৰডাক্টিভ এজ কাৰ্ডিঅ'লজিকেল মনস্তাত্ত্বিক কগনিশ্যন চব বস্তু ইয়াত জড়িত হৈ আছে সম্পূৰ্ণ জীৱনটো আপুনি এই নিদ্ৰা মানে টোপনি আৰু সাৰ পাই থকা দুটাৰ মাজতহে আপোনাৰ ট্ৰেল টোটেল এজ আজি যে আপোনাৰ 70 বছৰ আপুনি ধৰি লওক 35 ইয়াৰ্ছ একচুৱেলি এজনী মানে মানে নিদ্ৰা মানে সাৰ পাই থাকিব লাগে আৰু 35 ইয়াৰ্ছ একচুৱেলি শুব লাগে ডেটছ কমপ্লিট গিভ ইয়াৰ 60-70 ইয়াৰ্ছ অফ লাইফ দৰ্শকসকল ইমান গুৰুত্বপূৰ্ণ এটা বিষয় নিদ্ৰা নিদ্ৰাই আমাৰ জীৱনটোক সজীৱ কৰি তোলে যোৱা নিশাটো যদি মই খুব সুন্দৰকৈ শুওঁ তেতিয়াহ'লে আজি পুৱাৰ পৰা মই খুব সতেজ হৈ আমাৰ কামখিনি কৰিব পাৰোঁ আৰু আমাৰ চিকিৎসক মহাশয়ে ইমান গুৰুত্বপূৰ্ণ কথা এটা ক'লে যে নিদ্ৰা নাইকিয়া হৈ যোৱাৰ লগে লগে বিভিন্ন ধৰণৰ ৰোগে আমাক আক্ৰমণ কৰিব মানসিক ৰোগবিলাক আছে দৈহিক ৰোগৰো ইমান দীঘলীয়া এখন তালিকা যে এতিয়া আকৌ এবাৰ অনুভৱ কৰিছোঁ নিদ্ৰা আমাৰ বাবে কিমান প্ৰয়োজন আৰু মহাশয়ে এটা গুৰুত্বপূৰ্ণ কথা ক'লে যে প্ৰত্যেকজন ব্যক্তি 7-8 ঘণ্টা শোৱাটো খুবেই প্ৰয়োজন আৰু সেই 7-8 ঘণ্টা যে আমি বিচনাত পৰোঁ বাগৰি থকাটো নহয় আমি সুখনিদ্ৰাত আমাৰ টোপনি যাব লাগে সপোন দেখিব লাগে টোপনি যাব লাগে মহাশয় আমি এতিয়া কথা পাতিলোঁ স্লিপ ডিজৰ্ডাৰ বিষয়ে স্লিপ ডিজৰ্ডাৰৰ পাছত যিবিলাক আপোনাৰ যিটো বিভাগ সেই বিভাগটোত ENT কেন্দ্ৰ কৰি যিবিলাক ৰোগ হয় সেই ৰোগৰ চিকিৎসাৰ কথাটো আপুনি কেনেধৰণে ভাবে চিকিৎসাৰ ট্ৰিটমেণ্টটো দিয়াৰ আগত আমি সেইকাৰণে খুব জৰুৰী তাক মানে আপুনি কি কয় ডায়েগনচিছ কৰাটো যে সঁচাকেই তেখেতৰ আমি অবষ্ট্ৰাক্টিভ শ্লিপ এপনিয়া বিভাগত তাৰ অবষ্ট্ৰাকশ্যন আছেনে নাই তো সেইকাৰণে আজিকালি আমি শ্লিপ ষ্টাডি আহিছে শ্লিপ ষ্টাডি কৰোঁ স্লিপ ষ্টাডি তেখেতৰ কি স্লিপ ষ্টাডি আজি কেইবছৰমান আগলৈকে আজি কেইটামান আজি 2-3 দশকৰ আগলৈকে এইটো এটা যে বিষয় হ'ব পাৰে হয়তো খোৱাটো যে এটা ষ্টাডি হ'ব পাৰে হা মানে কালি সন্মুখত লগ পোৱা মানুহ এজনৰো যে এটা স্লিপ ষ্টাডি মানে এটা টেষ্ট হ'ব পাৰে ৰুটিন আজিকালি আমি ৰুটিনলিয়ে কৰোঁ আৰু দেখা গৈছে যে দিনক দিনে আমাৰ মানে OPD পেচেণ্টবিলাকৰ বহুত ৰোগীৰ এই চিম্পটমছ বহুতে জানেও দিয়ে আজিকালি তেওঁলোকে গুগলত পঢ়ি মেলি হওক বা ৱাইফে লৈ আহিছে ৱাইফেও পঢ়ে যে মোৰ স্বামীনো কিনো হৈছে তেখেত যে এনেকৈ নাক বজাই আছে সাৰ পাই উঠে বহুত আমাৰ বহুত পত্নীও মানে যোনে লগত থাকে তেখেতসকলেও লৈ আহে দেই অকল পেচেণ্টে নিজে আহে নহয় হাঁ আৰু পেচেণ্টো আহে তো আমি সেইকাৰণে তেখেতসকলক আমি কিছুমান এটা হ'ল শ্লিপ ষ্টাডি কৰোঁ বুলি কওঁ শ্লিপ ষ্টাডি কৰাৰ পিছত তেখেতৰ কোনটো মাত্ৰাত তেখেতৰ ৰোগটো হৈ আছে যে মাইল্ড ছিভিয়াৰ বা মডাৰেট ফৰ্মত সেইটো মতে আমি এটা ASI বুলি এপনিয়া হাইপাৰ এপনিয়া ইণ্ডেক্স বুলি কয় সেইটো ভেলুৰ ওপৰত আমি তেখেতক এটা অনুপ্ৰাণ তাৰপিছত আমি চাওঁ যে তেখেতৰ অবষ্ট্ৰাক্টিভ যেনে ফিচাৰ্ছখিনি দিলে তেখেতৰ আহিছে টেষ্টটোত এতিয়া আমি নেক্সট কামটো কৰোঁ আজিকালি ডাইছ বুলি কয় ড্ৰাগ ইণ্ডিউচ শ্লিপ এণ্ডস্কপি মানে এণ্ডস্কপিটো চবেই বুজি পায় কিন্তু আমি এটা এনেকুৱা এটা প্ৰচেছ আছে NRCCৰ যে আমি নিয়েৰ নৰ্মেল শ্লিপত লৈ যাওঁ পেচেণ্টজনক তাৰপিছত আমি এণ্ডস্কোপটো ভৰাই চাওঁ যে তেখেতৰ অবষ্ট্ৰাকশ্যনটো যে স্নৰিংটো হৈছিলে কোনটো লেভেলত হৈছিলে স্নৰিংটো গম নাপালোঁ অবষ্ট্ৰাকশ্যনটো কোনটো লেভেলত হৈ আছে
মানে মানে আগতে ভাবে কি মোৰ নাকৰ মানে হাড্ডিটো বেকা বুলি কয় মই শব্দটো কৈছো মই হাড়ডাল বেকা হ'ব লাগে কিন্তু আজি সবে হাড্ডিটো বেকা বুলি কয় বাৰু হাড়ডাল বেকা বুলি নাকৰ এতিয়া আগতে কি আছিলে প্ৰচেছ নাকৰ হাড়ডাল বেকা কাৰণে নাকৰ হাড়ডাল চিধা কৰি দিয়ে অপাৰেশ্যনটা কৰি দিছোঁ কিন্তু আমি এতিয়া নিজে নিজে দেখা পালোঁ যে অকল সেইটোত নহয় যে মাল্টি লেভেল মানে ট্ৰেফিক জামটো মই পেচেণ্টক বুজাওঁ দেই সহজ সৰল ভাষাত কৈছোঁ ট্ৰেফিক জামটো অকল যোৰাবাটত মানে গণেশগুৰিতে নাই গণেশগুৰিটো আছে গুৱাহাটী ছিক্স মাইলটোতো আছে যোৰাবাটতো আছে সেইটোক কয় মাল্টি লেভেল অবষ্ট্ৰাকশ্যন তো সেইকাৰণে আগতে কয় ছাৰ মই অপাৰেশ্যনটো কৰিলোঁ গণেশগুৰি অভাৰব্ৰিজ গণেশগুৰি ট্ৰেফিকটোৱে খুলি দিলে কিন্তু ছয় মাইল বা যোৰাবাটৰ ট্ৰেফিকটো খোলা হোৱা নাই বুজি পাইছেনে চ' সেইকাৰণে আমি তাৰপাছত সেইটো কৰোঁ এখেতকো আমি শ্লিপ টেষ্টটো কৰি দিয়ে যে কিমানটি ছিভিয়াৰ আছে কোনটো লেভেলত আছে লগত এতিয়া তেনেকুৱা এনি শ্লিপ ষ্টাডিত ইমানটা ভাল গুৰুত্বপূৰ্ণ বস্তু এটা আছে তেখেতসকলে এইটো ক'ব পাৰে যে মানুহজনে যদি পাঁচ বছৰ এই কোনোবাই কৈ আছে যাচোন যা ডক্টৰ কিন্তু নাহা হয় নাহে সাধাৰণতে এই সেইটো মোৰ একো নাই দে মোৰ ঠিকেই আছোঁ নহয় মই ফিট দেখোন হা মোৰ ফিট মই মই কি তেনেকুৱাটো নহয় যে আপোনাৰ অবষ্ট্ৰাক্টিভ ছিষ্টেম পেচেণ্ট এজনৰ বহুত কিবা এটা হ'ব বহুত দিন কোৱা মেলাৰ পিছত বা নিজে ৰিচাৰ্চ চিচাৰ্চ কৰিহে আমাৰ ওচৰত সাধাৰণতে অহা আজিকালি অহা আৰম্ভ কৰিছে তেতিয়া দেখা যায় যে তেখেতসকলে সেই যে লাষ্ট পাঁচ বছৰ চাফাৰ কৰি আছে ডিজিজটোৱে তেখেতৰ অকল এইবিলাক এইবিলাকটো ইম্পেক্টটো হৈছে হৈছে লগতে নিউৰেল কম্পনেণ্ট এটাও আহে মিক্স কম্পনেণ্ট এটাও আহে কাৰণ বহুত ডাঙৰ কথা কাৰণ আপোনাৰ ব্ৰেইনটোৱে অক্সিজেন ৰাতি শুই থকা অৱস্থাত এপনিয়া ক্ৰনিক এপনিয়া আপোনাৰ আজিও হ'ল যে অহা কালিও অক্সিজেন লেভেল কমি আছে পৰহিও অক্সিজেন লেভেল কমি আছে হাৰ্ট এটেকৰ সেইকাৰণে আজিকালি ইয়ং এট ডেথ বহুত পেচেণ্টৰ বোলে ল'ৰাটো বহুত স্বাস্থ্যৱান ঘৰখনৰ খায়ো বহুত ভাল হা গোটেই পিজ্জা খায় চিকেন খায় নতুন চুইগিত অৰ্ডাৰ দিয়ে আছে হা বহুত ধুনীয়া এক্টিভ ল'ৰাটো কিন্তু দেখিব যে খটককৈ এটা খবৰ পালে যে মোকৰ ঘৰৰ ল'ৰাটো হাৰ্ট এটেক হ'ল কামলৈ নহ'লে ৰাতিপুৱা এনেকুৱা ঘটনা ঘটিছে আমাৰ পেচেণ্টৰে ঘটিছে আমি এইটো খুব গুৰুত্বপূৰ্ণ কথা এটা ক'লে যে আমি সচেতনতাটো খুব প্ৰয়োজন সৰু সৰু কথাত সৰু সৰু বিষয়ত কাৰণ শ্লিপ টোপনিওতেও যে এটা ৰোগৰ কাৰক হ'ব পাৰে আজি কেইবছৰমানলৈকে হয়তো আপুনি মই চিন্তা কৰা নাছিলো এতিয়া বিশেষজ্ঞসকল আছে এইটো এটা চিন্তা কৰা বিষয় হ'ল মহাশয় চিকিৎসকসকলে পৰামৰ্শ দিলে আপোনালোকে কাৰিকৰীভাৱে ব্যক্তিজনক চালে তাৰোপৰি এজন ব্যক্তিয়ে নিজৰকৈ এই বিষয়টোৰ পৰা উপশম পাবৰ বাবে তেওঁ খাদ্যাভ্যাস আৰু দৈনিক যিখন ৰুটিন যোগাসনৰ পৰা আৰম্ভ কৰি খোজকঢ়া এইবিলাকৰ দ্বাৰা পৰিত্ৰাণ পাব পাৰে নেকি কিছুলাংশে বহুলাংশে নহয় প্ৰথমতে তেখেতে যদি বুজি পায় ৰোগটোৰ বিষয়ে তেখেতৰ হাততেই গোটেই ট্ৰিটমেণ্টটো আছে সঁচা কথা ক'বলৈ গ'লে মানে এতিয়া ধৰি লওক বহুত মানে আমি আমাৰ মই ইংৰাজীত অলপ বেছি শব্দ ইউজ কৰা হৈছে বহুত মাত্ৰাই যদি কিবা অবষ্ট্ৰাকশ্যন এটা নাথাকে তেখেতে নিজৰ বহুতখিনি মেদবহুলতাৰ পৰা আৰম্ভ কৰি সেইখিনি আৰু ইনফেক্ট আমাৰ প্ৰথম লাইনটো মানে প্ৰথম লাইন অফ ট্ৰিটমেণ্ট বুলি কওঁ ফাৰ্ষ্ট লাইন অফ ট্ৰিটমেণ্ট সেইখিনিয়ে যে তেখেতৰ হাই মানে এক্সাৰচাইজ কৰি খোৱাৰ অভ্যাসখিনি মানে সুষম আহাৰ খায় আৰু এইখিনি কৰি আমি এটা বস্তু চাওঁ বি এম আই বুলিও কয় হা বডি মাছ ইনডেক্স সেইটো তেখেতৰ কাৰণে এজন মানুহৰ কাৰণে যিটো মানে যিটো লেভেল সেইটো লেভেলত আছেনে নাই চ' সেইখিনি যথেষ্টখিনি প্ৰথম এইখিনি কৰিয়ে উপশম পাব পাৰে আৰু সেইটো খুব জৰুৰী মই ভাবোঁ সেইটো নকৰাকৈ আমি আচলতে আমিও আমাৰ ইণ্টাৰভেনশ্যন বা কোনো চাৰ্জিকেল প্ৰচিডিঅ'ৰ আৰম্ভ কৰিব নালাগে দেখা যায় যে বহুত ক্ষেত্ৰত আমি যদি সেইখিনি একেবাৰে কমাই নলওঁ তেতিয়াহ'লে চাৰ্জিকেল প্ৰচিডিঅ'ৰবিলাকো মানে ৰিজাল্টছবিলাক আমি সাধাৰণতে বৰ ফলৰে পশু নহয় হয় হয় এতিয়া মই এই কথাষাৰ প্ৰায় মোৰ মনলৈ আহে 2019ৰ শেষৰ ফাললৈ কাকে আন্দোলন আমি কৰিলোঁ সেই সময়ত খুব উত্তাল হৈ আমি চিঞৰ বাখৰ কৰিলোঁ ৰাজপথলৈ আহিলোঁ খুব আমি নিজকে অসমীয়া বুলি প্ৰতিপন্ন কৰিলোঁ সময় পাৰ হৈ গ'ল 2020 মাৰ্চৰ পৰা আমি আকৌ ঘৰত সোমাই গ'লোঁ কৰোণা ভাইৰাছ লকডাউন এই সময়খিনি প্ৰত্যেকজন ব্যক্তি শাৰীৰিক আৰু মানসিকভাৱে যথেষ্ট প্ৰভাৱান্বিত হৈছে আৰু বিভিন্ন কাৰকৰ বশৱৰ্তী হৈ মানুহবিলাক মানসিকভাৱেও ৰোগাক্ৰান্ত হৈছে ডিপ্ৰেশ্যন শব্দটো খুব আজিকালি সহজতে শুনা যায় বিভিন্ন কাৰণত এই ডিপ্ৰেশ্যনৰ কাৰণত বা ঘৰৰ পৰা ওলাব নোৱাৰা এই কাৰণবিলাকতো এই যে শ্লিপ ডিজৰ্ডাৰটো আহি গৈছে নেকি বেছিকে মই ENT মানে মানে পাৰ্সপেক্টিভত যদি আপোনাক ক'বলৈ যাওঁ ডেফিনেটলি ডিপ্ৰেশ্যন মানে কগনিশ্যন এজ এ হ'ল মানে মানসিক জগতখনৰ কথাটো এটা বেলেগকৈ সেইকাৰণে মানসিক ৰোগীসকল চিকিৎসকসকল সেইটো কাৰণে আছেই
করোনা সময়ত বিশেষকৈ যদি আমার মানে মই কি কব বিচাৰিছো মানে অবস্ট্রাকটিভ স্লিপ অ্যাপনিয়াটো আমার কারণে একটা ডাঙৰ চ্যালেঞ্জ বহুত ক্ষেত্রত হৈছে কি এটা হল বহুত রোগী আমি এতিয়া ডায়াগনোসিসৰ কারণে আহিব পৰা নাই বা ডায়াগনোসিসটো হোৱা নাই হেতু এটা ডাঙৰ কথা হৈছে আৰু দুই নম্বৰ কথাটো হল দুইটোৱে অলপ সাকচনিছ প্ৰসেছৰ লগত জড়িত থার্ড কথাটো হৈছে কি জানেনে আপনার যদি আজি মানে কোভিডর ট্রিটমেন্টর ফলের যদি কবলে কয় কি দিছে আইসোলেশন সোশিয়াল ডিস্টেন্স আমি যদি ভিটামিন আর সকলক প্রয়োজন মই ভাবো দে আজির দিন ভাল টোপনি আপনি যদি আজি করোনা হয়েছে বা নোহার দুইটা ক্যাটেগরি পেশেন্টকে যদি আজি আপনি ভাল টোপনি দিব পারে টোপনি মানে কি রেস্ট সিম্পল ভাষাত আপনি রেস্ট রেস্ট করে আছে কি রেস্ট আপনি বহি থাকা রেস্ট নহয় না আপনি যদি বিছনাত শুই থাকাটো রেস্ট নহয় আপনি যদি বিছনাত শুই থাকি মোবাইলটা চাই থাকে দিস ইজ নট রেস্ট এটা আটাইতকৈ ডাঙৰ কথা বুঝি পাইছে নাই সেইকাৰণে কৈছে যে যিবিলাকে আপুনি সাত আঠ ঘণ্টা মই ক'ব যে আপুনি মই দহটা বজাত শুইছোঁ ৰাতিপুৱা চাৰিটা আঠ ঘণ্টা হৈছে কিন্তু আপুনি যদি তাত দুঘণ্টা যদি আপোনাৰ মোবাইল বা টেপ চাই মানে কিবা এটা আইপেড বা কিবা এটা লৈ আছে তাৰপৰা যিটো ব্লু ৰাই আহি আছে সেইটোৱে আপোনাৰ টোপনি কোনটো প্ৰভাৱ পেলাইছে জানেনে টোপনি ইনিচিয়েশ্যন বুলি এটা শব্দ আছে আমাৰ আমাৰ ভাষাত টোপনিটো আহিবৰ কাৰণে আপোনাৰ ইনিচিয়েট কৰিব লাগে পৰিৱেশ লাগে সেই পৰিৱেশখিনি আপুনি আপুনি গঢ়ি ল'ব লাগিব আৰু সবচে ডাঙৰ কথা হৈছে মই মানে মই কৈ গৈ আছোঁ আপোনাক আপোনাৰ জ্যেষ্ঠসকলৰ কথাটো বাদেই দিছোঁ আজিৰ দিনত পৰিৱেশটো আমি শিশুসকলৰ কাৰণেও গঢ়ি দিব লাগিব স্কুলত স্কুল আহিলে টেলি কমিউনিকেশ্যনৰ থ্ৰুৱেদি ৰাতিও যদি সিহঁতক আমাৰ পৰিৱেশ এটা শুবৰ কাৰণে নিদিওঁ কারণ সেই সময়তে শিশুটোর ব্রেনের রেস্টটা আমার হলে হলে ম্যাক্সিমাম এনালাইসিসবিল হয় আপনার যেটু র্যাম স্লিপ বলে কয় স্লিপর দুটা ভাগ র্যাম নন র্যাম বলে আছে র্যাম স্লিপতে আপনার ব্রেনে গোটেই বডিট রেস্টত রাখি আপনার স্লিপতে আপনার গোটেই বডি রেস্ট মানে আপনার পালস বিপি রেসপিরেটরি রেট একদম মিনিমাম লেভেলত থাকে কারণ আপনি অ্যাক্টিভিটি করা নাই আপনি খোজকাড়ি হতে আপনি অ্যাক্টিভিটি করেছে হার্টটো অ্যাক্টিভিটি করেছে লাংটো অ্যাক্টিভিটি করেছে যেটা শুই আছে একদম ভাবক পিকত শুই আছে আপনি একদম পুরা একদম অক্ষপ্রত্যঙ্গ আপনার রেস্টত আছে দ্যাট ইজ দ্য মোস্ট অপটিমাম এটা সেই মোস্ট অপটিমাম পিরিয়ডটো আপনি যিমানে দীঘলীয়া করে রাখব বিচার দ্যাট ইউ আর মোর রিসার্চ নেক্সট ডে বুঝি পালে সেইটোতো হল শরীর পেরিফেরিক অর্গেনবিল ব্রেনে কি করে আক ব্রেন আক বহুত সেটা কম্পিউটার বলে ভাবক সি তেতিয়া কি করে থাকে সি ডাটাখিনি লৈ এনালাইসিস করে বিশেষকৈ ৰেম বুলি এটা স্লিপ পাৰ্ট আছে ৰেম স্লিপত বুজি পাইছেনে শিশুসকলৰ কাৰণে সেই ডাটা এনালাইচিছটো এটা বয়সত খুব ইম্পৰ্টেণ্ট সেইকাৰণে টোপনি ধৰে বাচ্চা সেইকাৰণে আপুনি ইমান টোপনি নধৰে আপুনি মনত পেলাইছে লাষ্ট টোপনি কেতিয়া ধৰে আপোনাৰ সপোন কেতিয়া টোপনি চৰি সপোন কেতিয়া দেখিছিলে পাহৰিব আপুনি মোক ক'ব নোৱাৰে পৰহি দেখিছিলে বুলি কিন্তু শিশুৱে খুব সঘনাই সপোন দেখে মাকে কয় এই কি হৈছে মাকে কয় ইয়াৰ যে সপোন দেখি আছে শিশুৱে বিকজ সেই ৰেম ৰেণ্ডম আই ৰেণ্ডম আই মুভমেণ্ট বুলি কয় সেই শ্লিপৰ সেই বাঘটো আপুনি গুগলতে গোটেই বা চালেও আপুনি গম পাব ৰম নে সেইটো জাষ্ট ইনিচিয়েশ্যনৰ পিছতে এন ওৱান এন বুলি ভাগ কৰিছে নন ৰেমটো আপুনি দেখিব সেইখিনিতে মেক্সিমাম শিশুৱে সপোন দেখে বা সেই ডাটাখিনি এনালাইচিছ কৰে সপোন দেখা মানে অ' আইতাকে কিবা কৈছিলে ককাকে কিবা কৈছিলে টিভিত পগৈয়ে এইটো কৈছে সেই গোটেই এতিয়া চাওক সেইকাৰণে সেইকাৰণে ভাল কথাবিলাক বেয়া কথাবিলাক সিহঁতি হাৰ্ড ডিস্ক বুলি ভাবকচোন এনালাইসিস করে ভাল কথা বেয়া কথাবিলাক সময় সো সেই কারণে শিশুর ক্ষেত্রতো গুড পেরেন্টিং মানে যদি আরো একটা সাবজেক্ট আপনার সাঙরি দিও আমার মানে ভালকে কথা কব লাগে আরে গুড নাইট মানে কৈছে দিস ইজ এ গুড পেরেন্টিং গুড নাইট মানে গুড নাইট ইউর নাইট শুড বি গুড ফর দ্য স্লিপ বুঝি পেয়েছে কথাটো মানে শিশুটো গ্রোথর কারণে তাই মগজুটো বৃদ্ধির কারণে মানে চাব ডাটাখিনি এনালাইসিসের কারণে ভাল ডাটা এনালাইসিসের কারণে আপনি একটা বাচ্চাক যদি স্লিপ ডিপ্রাইভ করে দিয়ে হেৰি করে দিয়ে হি উইল বি ক্রিমিনেল এক্টিভিটির পর আরম্ভ করে যা ক্রস কানেকশন হব সেইবিল বহুত বাধার সৃষ্টি হব আর আমি এটা একটা কথা খুব কই আছো ইমিউন সিস্টেম স্ট্রং যদি আমি ইমিউন সিস্টেম স্ট্রং খাদ্যত করো নিদ্রা বেশি প্রয়োজন বহুত বেশি প্রয়োজন খাদ্যত কো মই গুরুত্ব দিম নিদ্রা নিদ্রা যদিও কব এই হুই থাকা হিয়ালে হাত ধরব নয় হ্যাঁ কিন্তু আজিকালি দিনের নিচিনাকে কম্পিউটার চাই হার পাই থাকা গিটাও হাত ধরব নয় সচাকৈ খুব ভাল লাগিল খুব গুরুত্বপূর্ণ কথা কলে আসলে মহাশয় আপনার দরে চিকিৎসক এগারিয়ে যেটা এই বিষয়টির উপর ইমান ধুনিয়াকে বিশ্লেষণ করে যেটা আমি সর্বসাধারণে ভাবিলে বাধ্য হো যে ই কি গুরুত্বপূর্ণ একটা বিষয় মহাশয় আর একটা কথা আপনার সুধু আপনি যেহেতু ইএনটি বিভাগের এগারী বিশেষজ্ঞ
এজন কণমানি কণমানি তাৰপিছত কিশোৰ যুৱক তাৰপিছত বয়সন্ধিকাল এনেকে বয়সবিলাক গৈ থাকে এইটো যে যিটো আমাৰ শব্দ ডিঙিৰ শব্দ তাৰপিছৰ পৰা আপুনি লাষ্টত হাৰ্ট এটেকলৈকে গোটেই যিটো প্ৰক্ৰিয়া এইটো কিমান বছৰৰ পৰা এইটো আৰম্ভ হ'ব পাৰে কিমান সৰুৰ পৰা হ'ব পাৰে কিমান কিমান সৰুৰ পৰা এনেকুৱা ধৰণৰ ভয়াৱহ কথাবিলাক আহিব পাৰে শিশুৰো আছে শিশুৰো অবষ্ট্ৰাকশ্যনটো আপোনাক যিটো কৈছোঁ যে শিশুৰ এজনো আজিকালি দেখা পাইছোঁ যে মানে আমাৰ পলিউশ্যন বাঢ়ি অহাৰ লগে লগে বিশেষকৈ এলাৰ্জি যিটো বাহিৰা খাদ্য আপোনাৰ চিপ্ছৰ পেকেটটোত কিনো আছে বুলি ক'লে মই কওঁ 80% হাৱা 20% আলু শুকান আলু গ'লে আৰু নিমখ বুজি পাইছেনে কথাটো হা চ' 80% হাৱা থকা যেনে মই কেনেকৈ ফুলি যোৱা সেইকাৰণে হাৱা খাই কাৰণে ফুলি যোৱা নিচিনা হয় চ' সিহঁতক মই কিন্তু আপুনি দেখা পায় যে সিহঁতৰ অবষ্ট্ৰাকশ্যন হয় সিহঁতৰ মানে আপুনি নাকৰ পৰা আৰম্ভ কৰি এডিনয়ড বুলি নাকৰ পিছফালে নেজ'ফেৰিংছ বুলি এডোখৰ এৰিয়া আছে তাত এডিনয়ড গ্লেণ্ড আছে এডিনয়ড গ্লেণ্ডটোৰ যদি এনলাৰ্জমেণ্ট হয় তো সেইটো মানে মানে উশাহৰ নলীতে পৰিলে চ' সেই বস্তাখিনিও ৰাতি মুখ খুলি হয় বুলি কয় মাকৰ মেক্সিমাম কমপ্লেইন মুখ খুলি হয় ছাৰ হাৰ পাই যায় বুজি পাইছেনে ঘপ ঘপকৈ হাৰ পাই যায় তো সিহঁতৰো আপুনি যদি ভাবে সিহঁতৰো অবষ্ট্ৰাক্টিভ স্লিপ এপনিয়া হয় গতিকে বিষয়টো সৰুৰ পৰা আমি গুৰুত্ব দিব লাগে সৰুৰ পৰা গুৰুত্ব দিব লাগে চবৰে কাৰণবিলাক বেলেগ বেলেগ হয় কিন্তু আজিকালি ভাল হৈছে যে আমি এণ্ডস্কোপি কৰি হ'লেও হওক মানে এই ৰোগ কোনে কি ধৰণৰ চাফাৰ কৰি আছে আৰু কিমান মাত্ৰাত চাফাৰ কৰি আছে আৰু সবচে ডাঙৰ কথা হ'ল প্ৰত্যেকটোৰে এটা চলিউশ্যন আমাৰ হাতত আছে বুলি শিশুটো যদি আমাৰ এডিনয়ড গ্লেণ্ডটো বাঢ়ি আছে তো আমাৰ হাতত আজিকালি বহুত মেডিচিনো আহিছে এনেকুৱা নহয় যে চাৰ্জাৰী সবকে কৰিব লাগে মই সেই কথাটোতে আপোনাক সুধিব বিচাৰিছিলোঁ আপুনি গোটেই বিষয়টোত যেতিয়া এজন ব্যক্তি আপোনাৰ ওচৰলৈ আহে বিষয়টো বুলি কওঁতে আপুনি গম পাইছে কাৰণ এগৰাকী বিশেষজ্ঞক মই ইমান স্পষ্টকৈ কথা সোধাৰ মোৰ সেই দুঃসাহসখিনি নাই অস্ত্ৰোপচাৰ কৰিনে দৰৱেৰে সদায় আমি প্ৰথমতে মানে বয়োজ্যেষ্ঠজনৰ কাৰণে ক'লোৱেই যে যাৰ খুব শকত আৱত তেখেতসকলৰ কাৰণে প্ৰথমতে খাদ্য ব্যায়াম সেইখিনি বহুত মানে 50% আপোনাৰ ট্ৰিটমেণ্ট আছে বুলি মই কওঁ সেইকেইটাত বোলে আহি যদি তেখেতে কয় মোৰ চাৰ্জাৰীটো কৰি দিয়ক ছাৰ নাকৰ মই কিন্তু খাই থাকিম সেইটো হ'লে কেতিয়াও আপুনি সুফল নাপায় তেনেকৈ শিশুৰ ক্ষেত্ৰতো কওঁ যে আমি আজিকালি ইমান ভাল ভাল ঔষধ আহিছে ইমান ভাল ভাল ঔষধ আগতেও মই বোলে আমি পষ্ট গ্ৰেজুৱেট কৰি থাকোঁতে বা সেই কৰোঁতে ইমান ইউজ বা আমাৰ সেই ঔষধখিনি অসুবিধা নাছিলে কিন্তু এতিয়া ইমান ভাল ভাল ঔষধ আহিছে যে আমি বহুত সময়ত ঔষধেই প্ৰথমে চেষ্টা কৰোঁ নেজেল স্প্ৰে আহিছে আৰু সবচে ইম্পৰ্টেণ্ট হ'ল আমাৰ নেজেল ডুচিং বুলি কওঁ যিটো এতিয়া আয়ুৰ্বেদিক হেৰিত মানে নাকটো পৰিষ্কাৰ কৰি লোৱা সেইটো কৰাৰ পিছত আমি যদি স্প্ৰেবিলাক ইউজ কৰোঁ হা তেনেহ'লে অলমষ্ট 60-80% ক্ষেত্ৰতে মই কওঁ আমি ঔষধতে ভাল পাওঁ তাক কোনো চাৰ্জাৰীৰ প্ৰয়োজন নহয় ইনফেক্ট আমি কেতিয়াবা কওঁ যে আপোনাক চাৰ্জাৰীও দৰকাৰ হলোৱাৰ পিছতো ঔষধৰ আমি কণ্টিনিউশ্যন ৰাখিব পাৰোঁ যে এলাৰ্জিক বাচ্চাবিলাক এলাৰ্জিটো ইমান সোনকালেতো যোৱা বস্তু নহয় চ' সেইকাৰণে আপোনাক খোলা খুলিকৈ ক'বলৈ গ'লে বহুত ঔষধতে ভাল পাইছোঁ সকলোকে যে চাৰ্জাৰী লাগে এনেকুৱা কথা তেনেকুৱা কথা নহয় মহাশয় খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি ইমান ব্যস্ততাৰ মাজতো আজি আপুনি আমাক সময় দিলে আৰু আপুনি যে আমাক সময় দিলে ইয়াৰ দ্বাৰা কিন্তু বহু ব্যক্তি উপকৃত হ'ব আৰু বিষয়টোৰ সম্পৰ্কত সজাগতা সৃষ্টি নাজানো মই কিমানখিনি বহুত দীঘলীয়া বিষয় একচুৱেলি আজিকালি শ্লিপৰ ওপৰত 3-4 দিনলৈকে কনফাৰেঞ্চ হয় আমাৰ কনফাৰেঞ্চবিলাকত এটা বহুত মানে গুৰুত্বপূৰ্ণ বিষয় বুলি আহি আছে স্পেচিয়েলি প্ৰিভেণ্টিভ মেডিচিনৰ এটা বিষয় আহিছে মানে ইণ্টাৰভেনশ্যন কাৰ্ডিঅ'লজি কৰাতকৈ আচলতে মই কালি নে পৰহি এখন পেপাৰ যে আচলতে হেল্থ মিনিষ্ট্ৰীতকৈ আচলতে চিক মিনিষ্ট্ৰী হ'ব লাগিছে মানে ইউ আৰ ট্ৰিটিং দ্য চিক হেল্থ মিনিষ্ট্ৰী হেল্থটো বেলেগ বস্তু হয় এতিয়া কথাটো হ'ল আপুনি এতিয়া যে মোৰ ওচৰত আহিছে আপুনি হেল্ডি হয় চ' আপোনাৰ লগত মই যিখিনি কথা পাতিব লাগে টোপনি ৰিলেটেড বা সেইখিনি আপোনাক মই চিকলৈ নোযোৱাৰ আগতে যদি মই হেল্থতে কামখিনি কৰোঁ বুজি পাইছেনে মই কোনটো কথা ক'ব বিচাৰিছোঁ মানে কাৰ্ডিয়াক এৰেষ্টটো নোহোৱাৰ আগতে যদি মই আপোনাক তাৰ প্ৰিভেনশ্যনটো দিওঁ বোলে প্ৰেচাৰটো বাঢ়ি নাথাকক খাৰি হৈ থাকক ত' দিছ ইজ হেল্থ আৰু তাৰ পিছৰখিনি হ'ল চিক চ' মই তাকে ক'ব বিচাৰোঁ দৰ্শকসকল শ্ৰীযুত
গগৈ ডাঙৰীয়াৰ লগত, ডক্টৰ বিশ্বজিৎ গগৈ ডাঙৰীয়াৰ লগত আমি বহু কথা পাতিলোঁ এটা বিশেষ বিষয়। আকৌ এষাৰ কথা মোক ক'ব মন গৈছে, আজি কেইটামান দশকৰ আগলৈকে হয়তো আমি এই বিষয়টো সম্পৰ্কত ইমান বিশেষ গুৰুত্ব প্ৰদান কৰা নাছিলোঁ, কিন্তু এতিয়া এই বিষয়টোৱে লাহে লাহে এটা বিশেষ বিষয়লৈ ৰূপান্তৰিত হৈছে। সেইবাবে চিকিৎসক মহাশয়ে কৈছে যে স্লিপ নিদ্ৰা বিষয় লৈ দুই তিনিদিনীয়াকৈ তেখেতসকলৰ একো একোখন আলোচনা চক্ৰ হয়, আৰু আজি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো এই বিষয়টো এটা বিশেষ গুৰুত্বপূৰ্ণ বিষয় হিচাপে স্থান লাভ কৰিছে। এইকাৰণে এই বিষয়টোৱে আমাক প্ৰত্যেকগৰাকী ব্যক্তিকে সামাজিক পাৰিবাৰিক জীৱনত যথেষ্ট গুৰুত্ব স্থান লাভ কৰিছে। আমি যদি সুখনিদ্ৰাত নিশাটো পাৰ কৰোঁ, আমি শাৰীৰিকভাৱে মানসিকভাৱে সুস্থ হৈ দ্বিতীয় দিনা আমি সুন্দৰ জীৱনটোত সুন্দৰকৈ কাম কৰিব পাৰিম। আৰু আমি প্ৰত্যেকজন ব্যক্তিয়ে যদি সুন্দৰ হৈ থাকোঁ, ধুনীয়াকৈ কাম কৰোঁ, তেতিয়াহ'লে নিশ্চয় তাৰ দ্বাৰা আমি কিছু পৰিমাণে হ'লেও সমাজলৈ অকণমান অৱদান আগবঢ়াব পাৰিম। আৰু যদি আপোনাৰ সেই আপুনি যদি কেনেবাকৈ আক্ৰান্ত হৈছে, আপোনাৰ যদি নিদ্ৰাদেৱী আপোনাক লগ দিয়া নাই, একো কথা নাই, আপুনি চিকিৎসকসকলৰ ওচৰলৈ আহক আৰু তেখেতসকলৰ পৰামৰ্শ লৈ আপুনিও সুন্দৰকৈ আপোনাৰ প্ৰতিটো নিশা আপুনি নিশা শুয়ো আপুনি নিশাটো কিন্তু উদযাপন কৰিব পাৰে। আমি আশা ৰাখিছোঁ আমাৰ এই অনুষ্ঠানটো চাই ভাল পালে। আকৌ মাননীয় চিকিৎসক মহাশয় ডক্টৰ বিশ্বজিৎ গগৈ ডাঙৰীয়া, আপোনাক আমাৰ এই অনুষ্ঠানলৈ ইমান সময় নষ্ট কৰি অহাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ দৰ্শকসকল।